Namaskar. Oin eta video le apunak swagatam janaisu. Aji ami discuss korim exercise 1.1 or chari number question 2 class 9th or exercise 1.1 or 8th exercise or last question hoy. Chari number question at ki hudisen tolor ukti humu hosa ne misa likha. Uttor humu hor homorthot jukti ullekh koriba. Then tolot কিছুমান উক্তি দিছে এই উক্তি হমু হসানে মিছা হেতু হদিছে আর কইছে যেন যদি হসা বা মিছা হেতুর যুক্তি উল্লেখ করা 4 নম্বরৰ 1 নম্বৰ কোৱেশ্চনটো দিছে প্ৰতিটো স্বাভাৱিক সংখ্যাই এটা পূৰ্ণ সংখ্যা ফাৰ্ষ্টত আমি স্বাভাৱিক সংখ্যা আৰু পূৰ্ণ সংখ্যা জানিব লাগিব যেন কোন বিলাক স্বাভাৱিক সংখ্যা আৰু কোন বিলাক পূৰ্ণ সংখ্যা যেন প্ৰতিটো স্বাভাৱিক সংখ্যা কোন বিলাক স্বাভাবিক সংখ্যা কোন বিলাক একৰ পৰা স্টার্ট হৈ অসীম লৈকে 1 2 3 4 5 6 7 8 9 10 এনেকে ডট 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 প্লাস ইনফিনিটি লৈকে যিমান সংখ্যা আছে এবিলাক হৈ গল স্বাভাবিক সংখ্যা এবিলাকক আমি কাউন্টিং নাম্বাৰ বুলিও কওঁ কাৰণ আমি সাধাৰণতে এবিলাকক গণিবলৈ ব্যৱহাৰ কৰোঁ सपोज टेबल पास्टा आम আছে আমি একৰ পৰা স্টার্ট কৰো 1 2 3 4 5 তাৰ কাৰণে স্বাভাৱিক সংখ্যাক কাউন্টিং নাম্বাৰ বুলিও কোৱা হয় ন্যাচারাল নাম্বাৰ বা কাউন্টিং নাম্বাৰ তাৰ পিছত আছে পূৰ্ণ সংখ্যা কোন বিলাক পূৰ্ণ সংখ্যা বিলাক স্টার্ট হয় 0 ৰ পৰা আৰু বাকি কিনি স্বাভাৱিক সংখ্যা নিছে নাই কেবল স্বাভাবিক সংখ্যা আৰু পূৰ্ণ সংখ্যাৰ মাজত 0 টো এটা ডিফারেন্স পূৰ্ণ সংখ্যা 0 ৰ পৰা আৰম্ভ হয় প্লাস ইনফিনিটি লৈ এতিয়া কোৱেশ্চনত দিছে প্ৰতিটো স্বাভাবিক সংখ্যাই পূৰ্ণ সংখ্যা ইয়াৰে আমি যিকোনো এটা সংখ্যা লওঁ সাপোজ 2 এই সংখ্যাটো পূৰ্ণ সংখ্যাত আছে নে নাই হেতুৱে হল কথা যদি আছে তেনেহলে ফাস্টৰ উক্তিটো হসা প্ৰতিটো স্বাভাবিক সংখ্যাই এটা পূৰ্ণ সংখ্যা 1 ললু 1 টো পূর্ণ সংখ্যা 2 টো পূর্ণ সংখ্যা 3 টো পূর্ণ সংখ্যা এনেকে স্বাভাবিক সংখ্যার যিকোনো এটা সংখ্যাও যদি আমি লও এটো পূর্ণ সংখ্যার সংহতিত পাম যার কারণে কি আমি কম প্রতিটো স্বাভাবিক সংখ্যায় এটা পূর্ণ সংখ্যা তেনহলে 1 নম্বর উক্তিটো হত্য হল তার যুক্তি হল এইখিনি যে স্বাভাবিক সংখ্যার সংহতি হল একৰ পৰা প্লাস ইনফিনিটি লৈ কিন্তু পূর্ণ সংখ্যার সংহতি 0 ৰ পৰা আৰম্ভ হয় 0 1 2 3 ডট ডট প্লাস ইনফিনিটি তাৰ কাৰণে প্ৰতিটো স্বাভাৱিক সংখ্যাই এটা পূর্ণ সংখ্যা এটো গল 1 নম্বৰ কোৱেশ্চনৰ আনসার এতিয়া আহিছো 2 নম্বৰ কোৱেশ্চনটোৰ ফালে 2 নম্বৰত কি হৈছে যেন প্ৰতিটো অখণ্ড সংখ্যা এটা পূর্ণ সংখ্যা প্রতিটো অখণ্ড সংখ্যাই এটা পূর্ণ সংখ্যা এতিয়া তো অখণ্ড সংখ্যা কোন বিলাক হেতু জানিব লাগিব অখণ্ড সংখ্যা কোন বিলাক মাইনাস ইনফিনিটি পৰা স্টার্ট কৰি মাইনাস 3 মাইনাস 2 মাইনাস 1 0 1 2 ডট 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 প্লাস ইনফিনিটি লৈ যোন বিলাক নেকি গোটা সংখ্যা বিলাক আছে এই সকলোবোৰ সংখ্যাক অখণ্ড সংখ্যা বুলি কয় ইয়াৰ ভিতৰতো ধনাত্মক আৰু ঋণাত্মক অখণ্ড সংখ্যা আছে সেইটোৰ কথা ইয়াতে উল্লেখ কৰা নাই আমাক ডাইৰেক্ট ধৰি দিছে যে অখণ্ড সংখ্যা বুলি ক'লে এই গোটেইখিনিকে বুজাব অখণ্ড সংখ্যা আৰু পূৰ্ণ সংখ্যাৰ কথা কৈছে পূৰ্ণ সংখ্যা আমি ইয়াতে চালোৱে অলপ আগত পূৰ্ণ সংখ্যা কোনবিলাক আছিল জিৰ'ৰ পৰা ষ্টাৰ্ট হয় 3 ডট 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 প্লাস ইনফিনিটিলৈ এতিয়া কৈছে যেন প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা প্ৰতিটো অখণ্ড সংখ্যা মানে ইয়াৰে যিকোনো এটা সংখ্যাই যদি আমি লওঁ সেইটো এটা পূৰ্ণ সংখ্যা হ'ব এইটো হৈছে কুৱেশ্যন মানে উক্তি দিছে মই এতিয়া কিবা এটা উক্তি দিলোঁ যেন সূৰ্য সদায় পশ্চিমৰ পৰা উদয় হয় মই এটা উক্তি দিলোঁ কিন্তু এইটো সঁচা নে মিছা এইটো কিবা এটা প্ৰমাণৰ পৰাহে গম পাম আমি হয়নে নাই ঠিক তেনেকৈ ইয়াতে যদি আমি চাওঁ যেন মাইনাছ 3 মাইনাছ 3টো এটা পূৰ্ণ সংখ্যাৰ সংহতিত আছে নেকি মাইনাছ 3টো পূৰ্ণ সংখ্যাৰ সংহতিত নাই মানে প্ৰতিটো অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যা
নহয় এই উক্তিটো মিছা উক্তি এইটো হৈ গ'ল হসা উক্তি এইটো হৈ গ'ল মিছা উক্তি তাৰ যুক্তিটো হল যে অখণ্ড সংখ্যাৰ সংগতি হল মাইনাস ইনফিনিটিৰ পৰা প্লাছ ইনফিনিটি লৈ কিন্তু পূৰ্ণ সংখ্যাৰ সংগতি 0 ৰ পৰা 1 2 3 ডট ডট প্লাছ ইনফিনিটি লৈ যদি আমি মাইনাস 3 এটা অখণ্ড সংখ্যা লওঁ সেইটো আমি পূৰ্ণ সংখ্যাৰ সংগতি নাপাম যাৰ কাৰণে প্ৰতিটো অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যা নহয় তাৰ পিছত আহিছোঁ 3 নম্বৰ কোৱেশ্চনটোৰ ফালে 3 নম্বৰটোত কি দিছে প্ৰতিটো পৰিমেয় সংখ্যাই এটা পূৰ্ণ সংখ্যা এতিয়া পৰিমেয় সংখ্যা কোনবিলাক যোনবিলাক সংখ্যাক আমি পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পাৰিম এইটো হ'ল আমাৰ ডেফিনেশ্যন যদি আমি চাবলৈ যাওঁ পৰিমেয় সংখ্যা মাইনাছ ইনফিনিটিৰ পৰা মাইনাছ যিমান আছে বাকী বা এটা ভগ্নাংশ আছে যিকোনো সংখ্যাই পৰিমেয় সংখ্যা কেৱল কোনবিলাক সংখ্যাক বাদ দি যোনবিলাক সংখ্যা ৰুটবাৰৰ ভিতৰত থাকে ভিতৰত থকা সংখ্যাটো এটা পূৰ্ণবৰ্গ সংখ্যা নহয় বা কোনো এটা দশমিকৰ পিছত যদি কোনো মিল নাথাকে আৰু পাই এই তিনি ধৰণৰ সংখ্যা বাদ দি যিমান সংখ্যা আছে চব কি হ'ব পৰিমেয় সংখ্যা তাৰপিছত সুধিছে যেন পূৰ্ণ সংখ্যা পূৰ্ণ সংখ্যাটো আমি চাই আছোঁ পূৰ্ণ সংখ্যা জিৰ'ৰ পৰা ডট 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 প্লাছ ইনফিনিটি এতিয়া সুধিছে প্ৰতিটো পৰিমেয় সংখ্যাই এটা পূৰ্ণ সংখ্যা ইয়াৰে ছাপ'জ মই মাইনাছ 3/2 ল'লোঁ মাইনাছ 3/2 এইটো এটা পূৰ্ণ সংখ্যাৰ সংগতিত পাম নেকি নাপাম তেনেহ'লে এই উক্তিটো মিছা এতিয়া তাৰ যুক্তি হ'ল যেন পৰিমেয় সংখ্যাৰ সংগতি হ'ল মাইনাছ ইনফিনিটিৰ পৰা মাইনাছ 3 যিমান ভগ্নাংশ আছে যিমান দশমিক আছে চব কি আহি যায় আমাৰ পৰিমেয় সংখ্যাৰ ভিতৰত আহি যায় তাৰে যিকোনো এটা যদি আমি লওঁ মানে যিকোনো মানে কি নিগেটিভৰ ফালে পৰা যদি এটা লওঁ সেইটো এটা পূৰ্ণ সংখ্যা নহয় যাৰ কাৰণে এই উক্তিটো মিছা আশা কৰিছোঁ বুজিব পাৰিছে যদি বুজা নাই নিশ্চয় কমেণ্ট কৰিব আৰু যদি মোৰ বুজোৱাতে কিবা ভুল হৈছে তথাপিও জনাই দিব মই শুধৰাবলৈ চেষ্টা কৰিম থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে নেক্সট ভিডিঅ'ত নিশ্চয় লগ পাম